এজন অসহায় পিতৃৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ হাতজোৰ কৰি আহ্বান। বেংগালুৰুত চিকিৎসাধীন হৈ থকা পুত্ৰৰ চিকিৎসাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে সহায় কৰক, অন্যথা তিল তিলকৈ চকুৰ সন্মুখতে মৃত্যু হ'ব পুত্ৰৰ। দৰঙৰ দেওমৰ নৈৰ মৃদুল কলিতাৰ পুত্ৰৰ লিভাৰ ট্ৰান্সপ্লাণ্টৰ বাবে বেংগালুৰুৰ নাৰায়ণা হস্পিটেলত চিকিৎসাধীন হৈ আছে, কিন্তু লিভাৰ ডনাৰ নোপোৱাত পুত্ৰৰ চিকিৎসা আগবঢ়াব পৰা নাই চিকিৎসকে। পিতৃ মাতৃৰ লিভাৰো উপযোগী নহয় পুত্ৰৰ বাবে, সেয়ে মুখ্যমন্ত্ৰীৰ ওচৰত পিতৃ মাতৃৰ আহ্বান। ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰে যাতে পৰিয়ালটোৰ ক্ষেত্ৰত। মই অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক কৰ্তৰে প্ৰাৰ্থনা জনাওঁ যে আমি যি পুত্ৰৰ জীৰ বাবে লিভাৰ দিবলৈ ৰাজ্য চৰকাৰৰ অধীনত আহি বাংগালোৰত চিকিৎসা হৈ আছিলোঁ আৰু ইতিমধ্যে 4 মাহ প্ৰায় সম্পূৰ্ণ হওঁ, কিন্তু 4 মাহে আমি পুত্ৰক লিভাৰ দিবলৈ সফল নহ'ল, কিয়নো আমি মাতৃ আৰু লগতে মই আমি লিভাৰ মানে দিবলৈ উপযুক্ত নহয়। জীৱ বাচি থকাৰ ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে কৰ্ণাটক চৰকাৰ লগতে নাৰায়ণা হস্পিটেলৰ কৰ্তৃপক্ষৰ লগত এবাৰ আলোচনা কৰিলে আমি কেডাবাৰ ডনাৰ এজন পোৱাৰ হয়তো কিছু পৰিমাণে শুকান হ'ব, সেয়েহে আমি পুনৰবাৰ হাতযোৰ কৰি মুখ্যমন্ত্ৰী মহোদয়ক আমি গোটেই বিষয়টোত এবাৰ হস্তক্ষেপ কৰিবলৈ আমি প্ৰাৰ্থনা।